কৰা মাংগলিক কাৰ্য। সকলোৰে আশা আৰু গাঁও বা ক্ৰেতাৰে অসুবিধা সৃষ্টি কৰিলে এক বিশেষ তেন্তে এই মসৃণ অৱতৰণৰ প্ৰক্ৰিয়া 26 আগষ্টলৈ ভাৰত চৰকাৰে আমাৰ অসম চৰকাৰে শিক্ষকসকলক বিশেষকৈ আমাৰ স্কুলত যিহেতু বিজ্ঞান শিক্ষকে 8 জনমান আছে তেখেতলোকৰ সহায়ত ICT কৈছে এই বিষয়ে আমি কণ্টিনিউ স্কুল যিহেতু 6:30লৈকে খোলা থাকিব। হয় চাওক, আজি ভাৰতীয় মহাকাশ বিজ্ঞানৰ যি সংস্থা ইছৰোৰ বাবে এটা অতি শুভদিন আৰু তথা ভাৰতবাসী প্ৰত্যেকজন নাগৰিকৰ বাবে আজি শুভদিন বুলি এই মুহূৰ্তত আমি ক'ব পাৰোঁ। কাৰণ আজি যিহেতু সন্ধ্যা 6:04 ভাৰতৰ পৰা যি মহাকাশযান চন্দ্ৰযান 3 পঠিয়াইছিল আৰু 1 মাহৰ পূৰ্বে আজি সেই চন্দ্ৰযান 3 আজি ছফ্ট লেণ্ডিং কৰিব বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ আৰু ভাৰতীয় সময়মতে সন্ধ্যা 6:04 এই যি লেণ্ডাৰ বিক্ৰম চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব আৰু সেই শুভ মুহূৰ্তৰ সাক্ষী যাতে প্ৰত্যেকজন ভাৰতবাসী হয় সেইবাবে বিভিন্ন ব্যৱস্থা কৰা দেখা পোৱা গৈছে। লগতে ছাত্ৰ ছাত্ৰীসকলকো এই ক্ষণৰ সমভাগী কৰাৰ কিছু ব্যৱস্থা কৰা দেখা পোৱা গৈছে। ভাৰত অসমৰ যি শিক্ষা বিভাগ শিক্ষা বিভাগে নিৰ্দেশনা জাৰি কৰিছে যে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে এই বিদ্যালয়সমূহত এই চন্দ্ৰযান 3 যি লেণ্ডিং সেই লেণ্ডিঙৰ ভিডিঅ'কে প্ৰত্যক্ষ কৰক আৰু বিভিন্ন স্কুল বিভাগত থকা বিভিন্ন ব্যৱস্থাৰ যোগেদি যে প্ৰজেক্টৰ হওক বা বিভিন্ন টিভি যোগেদি তেওঁলোকক এই ব্যৱস্থা দেখুৱাবলৈ শিক্ষা বিভাগে নিৰ্দেশনা জাৰি কৰিছে। মই বৰ্তমান টিয়কৰ আগশাৰী এখন বিদ্যালয় টিয়ক গাৰ্লছ হায়াৰ ছেকেণ্ডেৰীত মই বৰ্তমান উপস্থিত আছোঁ। গাৰ্লছ হায়াৰ ছেকেণ্ডেৰীৰ এই মুহূৰ্তৰ পৰিৱেশ মোক সতীৰ্থ দেখুৱাইছে যে তেওঁলোকৰ যি প্ৰজেক্টৰ আছে প্ৰজেক্টৰ যোগেদি এই ব্যৱস্থাত ছাত্ৰ ছাত্ৰীসকলক উপভোগ কৰিবৰ বাবে তেওঁলোকে সাজু হৈছে। ইতিমধ্যে মই পোনে পোনে যি এই বিভাগৰ লগত জড়িত এই বাইদেউগৰাকী ওচৰলৈ যাব চেষ্টা কৰিছোঁ। বাইদেউ, প্ৰথমে এই মুহূৰ্তত আপোনাক কি ধৰণে সাজু হৈছে তাকে আমি জানিব বিচাৰিছোঁ। এই মুহূৰ্তত আমি চন্দ্ৰযান 3 অৱতৰণৰ যি বিৰল মুহূৰ্ত সেয়া সাক্ষী কৰিবৰ কাৰণে আমি স্কুলৰ যিখিনি প্ৰজেক্টৰ সেই প্ৰজেক্টৰখিনি সম্পূৰ্ণৰূপে সাজু কৰি তুলিছোঁ আৰু ছাত্ৰ ছাত্ৰীসকলে যাতে এই সুবিধাখিনি বা এই বিৰল দৃশ্য উপভোগ কৰিব পাৰে তাৰ আমি যিমান মানে চেষ্টা কৰি যত্ন সেইখিনি কৰিছোঁ আৰু অধ্যক্ষ মহোদয়ৰ সহযোগিতাত আমি এইখিনি কৰিবলৈ সক্ষম হ'ম বুলি আমি আশা ৰাখিছোঁ। সকলো ছাত্ৰ ছাত্ৰী চাব পৰা ব্যৱস্থা কৰিছোঁ। হয়, সকলো ছাত্ৰ ছাত্ৰী চাবলৈ আমি ব্যৱস্থা কৰিছোঁ। হয়, তেওঁলোক সম্পূৰ্ণ সাজু হোৱা দেখা পোৱা গৈছে। বিজ্ঞান শিক্ষকজন আছে যিহেতু বিজ্ঞানৰ লগত তেখেত জড়িত, প্ৰথমে এজন বিজ্ঞান শিক্ষক হিচাপে আজি ভাৰতবৰ্ষত যি বিজ্ঞান উত্তৰণ তাৰ বাবে আমি আপোনাক এই মুহূৰ্তত শুভেচ্ছা জ্ঞাপন কৰিছোঁ, কি ক'ব? হয়, আজি যথেষ্ট ভাল লাগিছে। ভাৰতীয় বিজ্ঞানীসকলৰ এই সফলতাৰ আমি অতিকৈ আনন্দিত হৈছোঁ। অসম চৰকাৰৰ নিৰ্দেশমৰ্মে আৰু আমাৰ বিদ্যালয়ৰ অধ্যক্ষৰ নিৰ্দেশমৰ্মে আমাৰ স্কুলৰ এই ICT লেবটো সম্পূৰ্ণৰূপে ঠিক ঠাক কৰি তোলা হৈছে যাতে ছাত্ৰীসকলে সন্ধিয়া এই বিৰল দৃশ্য উপভোগ কৰিবলৈ পায়। কিয়নো ভাৰতীয় বিজ্ঞানীসকলৰ এইটো তৃতীয় পদক্ষেপ চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাৰ। ইয়াৰ আগতে 2008 চনত চন্দ্ৰযান 1 গৈছিলে, তাৰপিছতে 2019 চনত চন্দ্ৰযান 2 গৈছিলে, কিন্তু সেই চন্দ্ৰযান 2 বিফল হৈছিলে আৰু বিফল হোৱাৰ পাছত ভাৰতীয় মহাকাশ বিজ্ঞান সংস্থাৰ যিজন ডাইৰেক্টৰ আছিলে তেওঁ শোকত ভাগি পৰিছিলে আৰু সেই দৃশ্য দেখি ভাৰতীয় গোটেই মানুহখিনি আমাৰ ভাৰতীয় মানুহ বা ভাৰতীয় নাগৰিকসকল যথেষ্ট হতাশ হৈ পৰিছিলে। কিন্তু অতি কম সময়ৰ ভিতৰতে ভাৰতীয় বিজ্ঞানীসকলে পুনৰ চন্দ্ৰযান 3 চন্দ্ৰলৈ পঠাবৰ বাবে সক্ষম হ'ল আৰু লগতে ভাৰতীয় বিজ্ঞানীসকলৰ এই সাহসক আমি মানিবই লাগিব। কিয়নো চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান 3 অৱতৰণ কৰিবৰ কাৰণে তেওঁলোকে যিহেতু পোনপটীয়া সম্প্ৰচাৰ কৰিব, ই কম সাহস নহ'ব। ভাৰতীয় বিজ্ঞানীসকলৰ এই সাহস আৰু তেওঁলোকৰ পাৰদৰ্শিতাক আমি ইয়াৰ পৰাই সন্মান কৰিছোঁ আৰু লগতে এই ব্যৱস্থাৰ জৰিয়তে অসম চৰকাৰ বা আমাৰ স্কুলৰ অধ্যক্ষ ছাৰৰ নেতৃত্বত যি ব্যৱস্থা কৰা হৈছে ইয়াৰ জৰিয়তে আমাৰ ছাত্ৰীসকল যথেষ্ট উপকৃত হ'ব। কিয়নো বিজ্ঞান শিক্ষক হিচাপে আমি দেখিবলৈ পাওঁ যে ছাত্ৰীসকলে বা ছাত্ৰ ছাত্ৰীসকল বিজ্ঞান শিক্ষাৰ প্ৰতি তেওঁলোকৰ মনত এটা ভয় থাকে, তেওঁলোকে বিজ্ঞান শিক্ষা ল'ব নিবিচাৰে। কিন্তু এনেবিলাক ব্যৱস্থাৰ জৰিয়তে তেওঁলোকৰ মনত এটা উৎসুক ভাৱ আহিব আৰু তেওঁলোকে নজনা কথা জানিব বিচাৰিব আৰু ইয়াৰ জৰিয়তে তেওঁলোকৰ বিজ্ঞানৰ প্ৰতি এটা ধাউতি আহিব। গতিকে এই সকলোবিলাক কথাৰ কাৰণে অসম আমাৰ চৰকাৰ আৰু লগতে বিদ্যালয়ৰ অধ্যক্ষ ছাৰক আমি ইয়াৰ পৰাই শুভেচ্ছা জনাইছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ।
পৃথিৱীৰ পৰা চন্দ্ৰৰ দূৰত্ব প্ৰায় 3 লাখ কিলোমিটাৰ আৰু 3 লাখ কিলোমিটাৰ থকা এখন চন্দ্ৰযান যি বিক্ৰম লেণ্ডাৰৰ যি লাইভ দৃশ্যাংশ দেখাব যে অৱতৰণৰ লাইভ দৃশ্যাংশ সেই দৃশ্যাংশ চাবৰ বাবে উৎসাহী ছাত্ৰ ছাত্ৰীসকল আৰু ছাত্ৰ ছাত্ৰীসকলৰ এগৰাকী ছাত্ৰী আমাৰ লগত আছে যিহেতু তোমালোক আজি প্ৰজন্মৰ ছাত্ৰ ছাত্ৰী আৰু তোমালোক অতি সৌভাগ্যৱান কাৰণ তোমালোকৰ দিনত চন্দ্ৰযান 3 ছফ্ট লেণ্ডিং কৰিবলৈ গৈ আছে কি ক'বা এই মুহূৰ্তত আজি আমি বহুত উৎসুক হৈ আছোঁ এই চন্দ্ৰযান 3 ছফ্ট লেণ্ডিং চাবৰ বাবে আজি ভাৰতবৰ্ষৰ বাবে এটা ঐতিহাসিক দিন আৰু আমি ভাৰতবাসী হিচাপে গৌৰৱ অনুভৱ কৰোঁ কাৰণ আমাৰ ভাৰতবৰ্ষৰ পৰা পঠিওৱা চন্দ্ৰযান 3 আজি চন্দ্ৰত অৱতাৰণা কৰিব আৰু তাৰ সেই দৃশ্য আমি প্ৰত্যক্ষভাৱে চাবৰ বাবে আজি বহুত উৎসুক হৈ আছোঁ আৰু সেইবাবে আমি সন্ধিয়া 6 বজাত বিদ্যালয়ত উপস্থিত হ'ম আৰু এই দৃশ্য নিশ্চয়কৈ উপভোগ কৰিম পুৱা 8টা বজাতে বিদ্যালয়লৈ আহিলা 6:04 বিক্ৰম লেণ্ডাৰৰ যি দৃশ্যাংশ দেখুৱাব এই মুহূৰ্তত সেই সময়খন কেনেকৈ থাকিব তোমালোক সেই সময়কণ আমি বিদ্যালয়লৈ আহিম আৰু এই মানে ICT ৰুমতে ইয়াতে সেই লেণ্ডাৰ বিক্ৰমৰ চন্দ্ৰত অৱতাৰণা কৰা দৃশ্য চোৱাৰ ব্যৱস্থা কৰা হৈছে আৰু সেই দৃশ্য ইয়াৰ পৰা আমি উপভোগ কৰিম ছাৰ বাইদেউহঁতে আমাক সেই দৃশ্য চোৱাৰ ব্যৱস্থা কৰি দিছে আৰু আমি তাৰ বাবে বহুত উৎসাহিত হৈ আছোঁ কাৰণ আমি এই ঐতিহাসিক দৃশ্যৰ সাক্ষী হৈ ৰ'ম ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় সকলো উৎসাহী হোৱা দেখা পোৱা গৈছে ভাৰতৰ প্ৰতিজন ব্যক্তি উৎসাহী হোৱা দেখা গৈছে প্ৰত্যেক ছাত্ৰ ছাত্ৰী উৎসাহিত হোৱা দেখা পোৱা গৈছে আমি উৎসাহিত কাৰণ সেই শুভক্ষণত সেই ভাৰতৰ সময় যি 6:04 যি সময় সেই সময় সকলোৱে যাতে নিবদ্ধ হৈ থাকিব টেলিভিশ্যনৰ পৰ্দাত বা প্ৰজেক্টৰ পৰ্দাত সকলোৰে দৃষ্টি নিবদ্ধ হৈ থাকিব আৰু সেই শুভক্ষণৰ সময় হ'বলৈ আমি আশাবাদী